Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ নতুন ভিডিও এটা লৈ আহিছো কেনেকৈ আমি ফ্লোৰ মেট ঘৰতে বনাব পাৰো। ফ্লোৰ মেট বনাবলৈ মই সোফা কভাৰ 3 পিস লৈছো। দেখুৱাই দিছো 3 পিস একে এনেদৰে 3 পিস সোফা কভাৰ মই একেলগে পাৰি লৈছো মিলাই এনেদৰে ইকুৱেল কৈ মিলাই লৈ সাইডেদি অলপ ফোল্ড কৰি লৈছো আৰু এটা সাইডৰ পৰা কাপোৰটো চিলনি কৰি যাম। এনেদৰে গোটে সাইডটো প্ৰথমতে সিলাই কৰি লম। এতিয়া মই সাইডৰ ফালে हाफ इंच मान फोल्ड करी सिलाई लैसु। এনেদৰে চাৰিওফালে हाफ इंच কৈ फोल्ड करी सिलाई লম। सिलुৱাটো মই নেদেখুৱাও কেনেকৈ সিলাম হেতু দেখুৱাই দিছো। চাৰিও সাইড সিলাই মোৰ হৈ গল আৰু এতিয়া দেখুৱাই দিছো ওচৰৰ পৰা দেখিব পাৰিছে। চাৰিওফালে মই हाफ इंच কৈ ফোল্ড কৰি সিলাই ললো। সাইডৰ ফালে বেক সাইডৰ ফালে মই কাপোৰটো ফোল্ড কৰি সিলাইছো দেখিব পাৰিছে। ওচৰৰ পৰা দেখুৱাই দিছো যাতে ভালকৈ ধৰিব পাৰে। এতিয়া মই 4 इंच মান ডিসটেন্সৰ পৰা মাৰ্জিন টানি লম। 4 इंच ডিসটেন্সৰ মাৰ্জিন খিনি টানিম আৰু এনেদৰে গোটেই কাপোৰটোত মই মাৰ্জিন টানি লম। কাপোৰটো এটা সাইডৰ পৰা মই মাৰ্জিনটো টানি লৈছো এনেকৈ চুকিয়াকৈ। দেখিব পাৰিছে মোৰ মাৰ্জিন কিটা টানি হৈ গল। এতিয়া মই কাপোৰৰ আনটো সাইডৰ পৰা মাৰ্জিন টানি লম আৰু এনেদৰে মাৰ্জিন টানি লৈ চুকিয়াকৈ মাৰ্জিনৰ ওপৰেদি গোটেই মাৰ্জিনখিনিৰ ওপৰেদি সিলাই কৰি লম। এতিয়া এটো সাইডৰ পৰা মই 4 इंच ডিসটেন্সত মাৰ্জিনখিনি টানি লৈছো আগৰ ধৰণে। এনেকৈ চুকিয়াকৈ মাৰ্জিনখিনি টানি লৈ মই মাৰ্জিনৰ ওপৰেদি সিলাই কৰি লম আৰু সিলাই কৰিবলৈ যাতে সুবিধা হয় সেইভাবে মই মাৰ্জিনখিনি টানি লৈছো। মাৰ্জিন টানি নললে চুকিয়াকৈ সিলাবলৈ অসুবিধা হ'ব আৰু সিলাইখিনি বেকা বেকি হৈ যাব পাৰে আৰু সেইভাবে মই মাৰ্জিনখিনি আগতে টানি লৈছো। একে ধৰণে গোটেই কাপোৰ দখৰত মই মাৰ্জিন টানি লম এনেদৰে। এতিয়া গোটেই মাৰ্জিন কেইটাৰ ওপৰেদি সিলাই কৰি যাম। আৰম্ভণিতে দুটামান গাঁঠি মাৰি লব আৰু দুটামান গাঁঠি মাৰি লৈ এটা সাইডৰ পৰা আনটো সাইডলৈ সিলাই লম মাৰ্জিনৰ ওপৰেদি সিধাকৈ।
এটা সাইডৰ পৰা গোটেই মাৰ্জিন কিটাৰ ওপৰেদি সিলাই কৰি লোৱা হৈ গল এতিয়া আনটো সাইডৰ পৰা গোটেই মাৰ্জিন কিটাৰ ওপৰেদি সিলাই কৰি লম আৰু এতিয়া আনটো সাইডৰ প্ৰথম সিলাইটো কৰিব লৈছো আৰু এনেদৰে দুটা গাঁঠি মাৰি লৈ প্ৰথমৰ পৰা শেষলৈকে সিলাই কৰি ল'ব লাগিব আৰু শেষটো দুটা গাঁঠি মাৰি চিলনিটো কাটিব লাগিব সূতাটো দেখিব পাৰিছে মোৰ কাপোৰটোত সম্পূৰ্ণ সিলাই কৰি হৈ গল আৰু মই এটা সিলাইখিনি ওচৰৰ পৰা দেখুৱাই দিছো এনেদৰে মাৰ্জিনৰ ওপৰেদি সিলাই কৰি লৈছিলো আৰু এনেকৈও মাৰ্জিনৰ ওপৰেদি সিলাই কৰি লৈছিলো চুকিয়াকৈ আৰু কাপোৰটোৰ বেক সাইডৰ পৰা চিলনিখিনি কেমেৰাত অলপ দেখা পাইছে চিলনিখিনি কেনেকৈ কৰিছো কিন্তু ফ্ৰন্ট সাইডৰ পৰা কেমেৰাত ইমান ভালকৈ ধৰিব পৰা নাই চিলনিখিনি সেইবাবে মই বেক সাইডৰ চিলনিখিনিও দেখুৱাই দিছো যেহেতু বেক সাইডৰ চিলনিখিনি অলপ ধৰিব পৰা গৈছে দেখিব পাৰিছে কেনেকৈ চুকিয়াকৈ চিলনিখিনি কৰিছো মাৰ্জিন টানি লোৱা মতে এনেদৰে চিলনি কৰিলে কাপোৰটো চিলনি ভাল হয় এনেদৰে ঘৰতে থকা যিকিনো কাপোৰ ব্যৱহাৰ কৰি আপোনালোকে ফুলৰ মেট বনাব পাৰে ঘৰতে অতি সহজতে বিনা খৰচত বেজিত উল সূতা লগাই লৈ এতিয়া মই দহিৰ নিচিনাকৈ উল সূতা লগাই লৈছো কাপোৰৰ একেবাৰে সাইডৰ ফালে বেজিটো সুমুৱাই গাঁঠি দুটা তিনটা মাৰি লম প্ৰথম গাঁঠিটো অলপ পাতলকৈ মাৰিম আৰু পাছৰ গাঁঠি দুটা অলপ টাইটকৈ মাৰিম আৰু এনেকৈ 1 ইঞ্চ ডিসটেন্সত মই সূতা কেইটা লগাই গৈছো দহিৰ নিচিনাকৈ সূতা কেইটা লগাই লৈছো গাঁঠি তিনটা মাৰি লৈ মই গাঁঠিৰ ওপৰেদি বেজিটো মুৱাই অলপ দীঘলকৈ সূতাটো ৰাখি একে সাইজত তিনিবাৰ একে ধৰণে গাঁঠিটোৰ ওপৰেদি ঘূৰাই লৈছো এনেকৈ সূতাখিনি ধৰি লৈ
এনেদৰে সূতাখিনি 3বাৰ ঘূৰাই লৈ সূতাখিনিৰ ওপৰত গাঁঠি লগাই লৈছোঁ। বেজিটো এনেদৰে সূতাখিনি তলেদি সুমুৱাই সূতাটো টানি ওচৰলৈকে লৈ সূতাটোৰ ভিতৰেদি এনেকৈ বেজিটো সুমুৱাই গাঁঠিটো লগাই লৈছোঁ। আৰু এনেদৰে মই 2-3টা গাঁঠি লগাই ল'ম। আৰু এনেদৰেও ছাইডৰ সূতাডালেৰে বেজিৰ সূতাটোৰ লগত গাঁঠি দুটা মাৰি ল'ম, যাতে সূতাটো খুলি নাযায় আৰু সূতা বন্ধাটো ভাল হয়। বেজিত লাগি থকা দীঘল সূতাডাল গোটেই সূতাকেইটাৰ ছাইজত মিলাই কাটি ল'ম। একেধৰণে গোটেই সূতাকেইটা এনেদৰে লগাই ল'ব। দেখিব পাৰিছে মোৰ ফুলৰ মেটটো বনাই কমপ্লিট হৈ গ'ল। আৰু এনেকৈ আপোনালোকেও ঘৰতেই ফুলৰ মেট বনাই ল'ব পাৰে ঘৰৰ কাপোৰ ব্যৱহাৰ কৰি। আৰু মই ইয়াত 3টা সোফা কভাৰ একেলগে ইকুৱেলকৈ মিলাই লৈ ফুলৰ মেট বনাই লৈছোঁ। সোফা কভাৰৰ ফেব্ৰিকবোৰ যিহেতু ডাঠ থাকে, সেইবাবে 3টা সোফা কভাৰ একেলগে মিলাই লৈ মই ফুলৰ মেট বনাই লৈছোঁ। আৰু ফুলৰ মেটটো বহুত ডাঠ হৈছে। আজি মই চিম্পুলকৈ ফুলৰ মেটটো বনাই আপোনালোকক দেখুৱাইছোঁ আৰু সহজতে ফুলৰ মেটটো বনাই লৈছোঁ। এনেদৰে ফুলৰ মেট বনাই আপোনালোকেও ব্যৱহাৰ কৰিব পাৰে ঘৰতে থকা কাপোৰ ব্যৱহাৰ কৰি। ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এটা নিশ্চয় কৰি দিব। আজি ইমানতে সামৰণি মাৰিছোঁ। আকৌ নেক্সট ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। বাই বাই, টেক কেয়াৰ।